ভাল লাগিছে যে মাহঁতক বহুত প্ৰাউড ফিল কৰাইছোঁ আৰু সেইটোৱে মোৰ হেপিনেছ আৰু। মাহঁতে কেতিয়াও প্ৰেছাৰ দিয়া নাই কি এনেকুৱাই মাৰ্কছ আনিব লাগিব নহ'লে নহ'ব। মাহঁতে সদায় মোক ছাপোৰ্ট কৰিছে কি তই যিমান পাৰ তই সিমানেই কৰিবি, কি নিজক কেতিয়াও অ'ভাৰ ৱৰ্ক নকৰিবা, অ'ভাৰ প্ৰেছাৰ কেতিয়াও নিদিবা, তুমি যিমান পাৰা তুমি সিমানেই কৰিবা, তেতিয়াও তুমি ওপৰত উঠিব পাৰিবা। লেংগুৱেজ ডাজ নট মেটাৰ। হয়, দেখা পোৱা গৈছে যে এই মুহূৰ্তত এই অঞ্চলটো উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে, কিয়নো অনুজা বেজবৰুৱা নামৰ এই ছাত্ৰীগৰাকীয়ে নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হোৱাৰ লগতে সৰ্বভাৰতীয় যি CBSE উচ্চতৰ মাধ্যমিক পৰীক্ষা সেই পৰীক্ষাত সপ্তম স্থান দখল কৰি গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। গতিকে পিতৃ মাতৃৰ লগতে শিক্ষাগুৰুৰ লগতে অঞ্চলবাসীৰ যি লোক আছে সেই লোকসকল উৎফুল্লিত হৈ পৰিছে। মোৰ লগত তেখেত আছে, ছাত্ৰীগৰাকী আছে, পিতৃ মাতৃ আছে, তেখেতসকলৰ পৰা মই পোনপটীয়াকৈ জানিব বিচাৰিম। প্ৰথমতে মই ছাত্ৰীগৰাকীৰ ওচৰলৈ আহিছোঁ, NK TV তৰফৰ পৰা তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। প্ৰথমতে ধন্যবাদ। দেখা পোৱা গৈছে যে নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম স্থান আৰু সৰ্বভাৰতীয় পৰ্যায়ত সপ্তম স্থান দখল কৰিবলৈ সক্ষম হৈছে। 98% লাভ, 0.2% লাভ কৰিবলৈ সক্ষম হৈছে, কেনেকুৱা লাগিছে আচলতে এই সাফল্য? হৈছে যেন লগাই নাই, বহুত ভাল লাগিছে আৰু ভাল লাগিছে যে মাহঁতক বহুত প্ৰাউড ফিল কৰাইছোঁ আৰু সেইটোৱে মোৰ হেপিনেছ আৰু। তুমি ক'ৰ পৰা পাছ কৰিছা? মই শিক্ষাবেলি স্কুল ডিব্ৰুগড়ৰ পৰা পাছ কৰিছোঁ। মোক স্কুলে বহুত ছাপোৰ্ট কৰিলে, টিচাৰ্ছ মোৰ বহুত ভাল আছিলে। চাইক'লজিত মই 100 পাইছিলোঁ। মোৰ বেষ্ট টিচাৰ আছিলে মিছেছ জেনিফাৰ আখতাৰ হুছেইন আৰু স্কুলৰ প্ৰিন্সিপাল হওক, ডিৰেক্টৰ হওক, চব বহুত ছাপৰ্টিভ আছিলে। সেইটোও মোৰ বহুত মানে ইয়াত ৰোল প্লে কৰিছে। সাফল্যৰ আঁৰত শিক্ষাগুৰুসকলতো থাকেই, আৰু পিতৃ মাতৃৰ পৰা তুমি কেনেধৰণে সহায় পাইছিলা? মাহঁতে কেতিয়াও প্ৰেছাৰ দিয়া নাই কি এনেকুৱাই মাৰ্কছ আনিব লাগিব নহ'লে নহ'ব। মাহঁতে সদায় মোক ছাপোৰ্ট কৰিছে কি তই যিমান পাৰ তই সিমানেই কৰিবি। মই গোটেই দিনটো পঢ়ি থকা নাই, মায়ে মোক কেতিয়াবা ওলাইও লৈ যায় আৰু মায়ে কেতিয়াও প্ৰেছাৰ দিয়া নাই, সেইটোৱে বহুত ভাল লাগিছিল মোৰ। আৰু এতিয়া মই মাক আৰু পাপাক প্ৰাউড ফিল কৰা হয়, বহুত ভাল লাগিছে। তুমি সাফল্য যে পাবলৈ হ'লে জীৱনত এনেকুৱা ধৰণৰ তোমাৰ দৰে সাফল্য পাবলৈ হ'লে উঠি অহা যি প্ৰজন্ম আছে বা কনিষ্ঠজনক কি বুলি ক'বা, তুমি কেনেধৰণে হ'লে এই সাফল্য পাব? মই এটাই ক'ম কি নিজক কেতিয়াও অ'ভাৰ ৱৰ্ক নকৰিবা, অ'ভাৰ প্ৰেছাৰ কেতিয়াও নিদিবা, তুমি যিমান পাৰা তুমি সিমানেই কৰিবা। আৰু মই নিজৰ ক্ষেত্ৰত মই কেতিয়াও মুখস্থ কৰা নাই, মই সদায় কিতাপখন পঢ়োঁ, নিজে বুজোঁ আৰু নিজৰ আনচাৰ্ছ লিখোঁ। সদায় মুখস্থ কৰাৰ পৰা অলপ আঁতৰি থাকিব, সদায় নিজৰ নলেজটো যেতিয়া থাকে, নিজেই যেতিয়া বুজে, তেতিয়া আনচাৰ্ছবোৰ লিখাত বহুত মানে ইজি হৈ যায়। মই এতিয়া BA ইন চাইক'লজি পঢ়িম, এতিয়া মই চাই আছোঁ কলেজেছবোৰ এতিয়া কি হয় দেখা যাব আৰু। পৰীক্ষা দিব লাগিব, এণ্ট্ৰেন্স এক্সামবোৰ দিম আৰু যি হয় ভালেই হ'ব আৰু। এটা কথা সকলোৱে মানে প্ৰশ্ন উত্থাপিত হয় যে মাধ্যমৰ ক্ষেত্ৰত অন্তৰায় হয় নেকি শিক্ষা, যে অসমীয়া মাধ্যমত পঢ়িলে বহুতৰ ধাৰণা হয় ছাত্ৰ ছাত্ৰী বা শিক্ষাগুৰুসকল বা বহুতো অভিভাৱকৰ এনেকুৱা হয় যে ইংৰাজী মাধ্যমত পঢ়িলে বিৰাট সাফল্য লাভ কৰিব পাৰি, অসমীয়া মাধ্যমত নহয়, এনেকুৱা ধৰণৰ মাধ্যম কিবা শিক্ষাৰ কাৰণে অন্তৰায় হ'ব পাৰে বুলি তুমি কি ভাবা? মই নিজে ইংলিছ মিডিয়ামত পঢ়িছোঁ, বাট মই এইটো নাভাবোঁ যে ইংলিছ মিডিয়ামত পঢ়িলেই তুমি ওপৰত উঠিব পাৰিবা বুলি। নিজৰ মাডাৰ টাংটো যদি তুমি পঢ়িছা তেতিয়াও তুমি ওপৰত উঠিব পাৰিবা। লেংগুৱেজ ডাজ নট মেটাৰ, সেইটো মই বিলিভ কৰোঁ। আৰু তুমি যিমানো যি হওক তুমি নিজৰ নলেজটোৱেই দিবা, যিও লেংগুৱেজত দিয়া সেইটো মেটাৰ কৰে কি তুমি কি জানা। লেংগুৱেজ এনে ডাজ নট মেটাৰ। এতিয়া ইণ্ডিয়ান মানুহ এটাই যদি ইংলিছ নাজানে সেই মানুহটোক বহুত ক্ৰিটিচাইজ কৰা হয়, বাট সেই ফ্ৰেঞ্চ মানুহ এটাই যদি নাজানে সেই মানুহটোক ইমান ক্ৰিটিচাইজ কৰা নহয়। ছ' সেইটো হিপ'ক্ৰেচি আছে আৰু মানুহৰ। চ' মই লেংগুৱেজটো হেৰি বুলি নাভাবোঁ, চবতে হ'ব পাৰে মানুহ।
পিতৃ মাতৃ আছে, মই পিতৃ মাতৃ ওচৰলৈ যাম, সন্তানৰ সাফল্যত সঁচাকৈ গৌৰৱ অনুভৱ কৰিব পৰা যায়, আৰু এনেকুৱা ধৰণৰ সাফল্যত বেছি গৌৰৱ অনুভৱ কৰিব পৰা যায়, কেনেকুৱা লাগিছে? একদম ডেফিনেটলি বহুত বহুতেই ভাল লাগিছে, আৰু এইটো মানে বুজাব নোৱাৰি আৰু। ল'ৰা ছোৱালী সাফল্যত আৰু মাক দেউতাকে মানে সেইটো বহুত আনন্দ পায়, সেইটো আৰু বুজাবলৈ কি আছে। আৰু মানে কষ্ট কৰি পেলাই মানে এটা ভাল ফল এটা পাইছে, সেইটো বহুত ডাঙৰ কথা আৰু। আৰু বহুত বহুত চিনচিয়াৰলি প্ৰিপেয়াৰ কৰিছিলে পৰীক্ষাটোৰ কাৰণে, তাৰপিছত এইটো ৰিজাল্টটো আহিলত বহুত ভাল পাইছোঁ, খুবেই ভাল পাইছোঁ। আৰু বহুত আগলৈ যাবলগা আছে, আৰু আশীৰ্বাদ কৰিব চবেই আৰু যদি ভাল হয় ভৱিষ্যতে। মাতৃ আছে, মাতৃৰ ওচৰলৈ যাওঁ, এগৰাকী মাতৃ হিচাপে যথেষ্ট কৰ্তব্য থাকে, কিয়নো পিতৃজন সদায় কৰ্মক্ষেত্ৰৰ কাৰণে বাহিৰত থাকিবলগীয়া হয়, সন্তানক চকু দিয়াৰ ক্ষেত্ৰত কিছু পৰিমাণে তেখেতে দিব নোৱাৰে, বা সকলোৰে ক্ষেত্ৰতে একে হয়, কিন্তু মাতৃগৰাকীয়ে সদায় সন্তানৰ প্ৰতি যত্ন লয়। আপুনি কিদৰে আপোনাৰ সন্তানক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কিদৰে সহায় কৰিছে? তাই নিজে নিজেই পঢ়িছিলে সৰুৰে পৰা, সঁচা কথা ক'বলৈ গ'লে মই তাইক পঢ়োৱা নাই আজিলৈকে, এওঁ পঢ়োৱা নাই ময়ো, তাই নিজে নিজেই পঢ়িছিলে। খালি এই 12th পৰীক্ষাটোত তাই মানে চাইক'লজি ছাবজেক্টটো ইমান ভাল পায় পঢ়ি, তেতিয়া মই এনেই ধেমালিকে তাইক কওঁ, তই 100 পাবি নেকি আকৌ ইমান যে কৈ থাক, কিন্তু সঁচাকৈ যে তাই 100 পালে সেইটো মোৰ কাৰণে বহুত ভাল লাগিছে। আৰু খোৱা বোৱাৰ ক্ষেত্ৰত খোৱা বোৱা মানে তাই শুই উঠে দেৰিকৈ সদায়, সেইটোক লৈ আমাৰ মাক জীয়েক সদায় ৰাতিপুৱা এখন হয় আৰু, তাই কেতিয়াও সোনকালে শুই নুঠে স্কুল নাথাকিলে, সেইটোৱে। বাকী তাই ৰেগুলাৰ পঢ়িছিলে, বেছি নপঢ়ে, 10 বজাত আমাৰ লগতে শুই যায়, তাই মোৰ লগতেই শুৱে সদায়, কিন্তু তাই ৰেগুলাৰ পঢ়ে, তাৰমানে ক'ৰবাত যদি আমাৰ যাব লগা থাকে অলপ হ'লেও কিতাপখন চাই যায়, আৰু তাইক মই ক'ব লগা নহয় যে পঢ় বুলি আজিলৈকে। শিক্ষাৰ বাহিৰে তোমাৰ কিহত ৰাম? গান বা তেনেকুৱা ধৰণৰ কিবা? মই পঢ়াৰ বাহিৰে পেইণ্ট কৰোঁ, পেইণ্ট কৰি বহুত ভাল পাওঁ, আৰু মোৰ স্পিৰিচুৱেলিটিত যেনেকৈ এষ্ট্ৰলজি কাৰ্ড চাৰ্টছ পঢ়ে সেইবোৰতো মোৰ অলপ হেৰি আছে। আজৰি সময়ত মই নভেল পঢ়োঁ আৰু পেইণ্ট কৰোঁ, আৰু কেতিয়াবা মই চিনেমা টিনেমাও চাওঁ, মোৰ তেনেকুৱা একো নাই, মই নিজক এণ্টাৰটেইনো কৰোঁ তেনেকৈ। কি চিনেমা চাই ভাল পোৱা, মানে অসমীয়া ইংৰাজী হিন্দী অসমীয়া সব টাইপৰে চাওঁ মই, মোৰ তেনেকুৱা একো হেৰি নাই। হয়, এয়া আছিলে সঁচাকৈ গৌৰৱ কঢ়িয়াই অনা অসমলৈ, ভাৰতবৰ্ষৰ ভিতৰতে 7 স্থান দখল কৰি CBSE পৰীক্ষা, উচ্চতৰ মাধ্যমিক CBSE পৰীক্ষাত অনুজা বেজবৰা, গতিকে তেখেতলৈ আমি NKTV তৰফৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতৰ যি আগলৈ আগবাঢ়ি যোৱা যি সপোন, সেই সপোন যাতে সাফল্য হয়, আৰু অনুজা বেজবৰুৱা যাতে উঠি অহা প্ৰজন্মৰ বাবে এক প্ৰেৰণাৰ উৎস হয় তাকে কামনা কৰি আমি তেখেতলৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ পিতৃ মাতৃলৈ আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।